হাই গাইজ, আজিৰ ভিডিঅ'টো এটা সম্পূৰ্ণ সুকীয়া বিষয়ৰ ওপৰত হ'ব। আজি আমি তৈয়াৰ কৰিম তুলসীৰ চাহ। আমাৰ সকলোৰে ঘৰত তুলসী গছ থাকে, যাক আমি কেৱল পূজা পাৰ্বণবোৰত ব্যৱহাৰ কৰোঁ। কিন্তু তাক তুলসীটো আমি চাহ হিচাপে বনাই পেলাই আমি তাক ৰেগুলাৰ ইউজ কৰিব পাৰোঁ। তুলসীৰ যিটো উপকাৰিতা আমাৰ শৰীৰত যথেষ্ট আছে। তো আমি সৰুতে যেতিয়া চৰ্দি কাহ হৈছিলে, মাহঁতে আমাক তুলসী খাব দিছিলে। কিন্তু আমি এতিয়া তুলসী পাতবিলাক বহুতৰ ঘৰতে অকল পূজা পাৰ্বণতহে ব্যৱহাৰ কৰা দেখা যায়। তো তাক আমি চাহ বনাই কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ, ভিডিঅ'টো চাই থাকক আপোনালোকে। প্ৰথমৰ পৰা শেষলৈকে চাব, তুলসী পাত ছিঙাৰ পৰা তুলসী চাহ কেনেকুৱা হয়। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, ভিডিঅ'টো চাই থাকিব শেষলৈকে। এইবোৰ আমাৰ তুলসী গছ, এইপিনেও আছে। প্ৰথমে আমি ইয়াৰ পৰাই ভাল কেইটামান পাত লৈ ভালদৰে ধুই পেলাই তাক ৰ'দত শুকাবলৈ দিম। এনেকৈ আমি তুলসী পাতখিনি ভালদৰে ধুই ল'ম, তাত থকা যাতে লেতেৰাবোৰ গুচি যায়। ধুনীয়াকৈ ধুই পেলাই তাক আমি ৰ'দত শুকাবলৈ দিম। হেই গাইজ, আমি ৰ'দত শুকাবলৈ দিয়া তুলসীখিনি ধুনীয়াকৈ শুকাই গৈছে। এয়া চাওক, ধুনীয়া মৰমৰীয়া হৈ গৈছে। এই তুলসী পাতখিনি এতিয়া আমি ইয়াতে গুড়ি কৰি ল'ম ধুনীয়াকৈ। এনেকৈ আমি ধুনীয়াকৈ গুড়ি কৰি ল'ম। গুড়ি হৈ যাব, যিহেতু ইয়াক ভালদৰে শুকোৱা হৈছে আৰু মৰমৰীয়া হৈ গৈছে। এয়া চাওক, আমাৰ শুকোৱা তুলসী পাতখিনি ধুনীয়াকৈ গুড়ি হৈ গৈছে। এতিয়া মই তাত সামান্য পৰিমাণে আদা আৰু জালুক মিহলি কৰিম। আদাটো মই সৰু সৰুকৈ কাটি পেলাই ৰ'দত শুকাব দিছিলোঁ, আৰু জালুকটো শুকান জালুক মই গুড়ি কৰি ৰাখিছিলোঁ। তুলসীৰ পাত অনুযায়ী আপোনালোকে এইটো দিব পাৰে, বেছি নিদিব, অলপ অলপ দিলে হ'ল। এনেকৈ দিলোঁ, আদা অলপ আৰু এনেকৈ জালুক অলপ দিলোঁ। এতিয়া মই ধুনীয়াকৈ এইখিনি মিহলি কৰি ল'ম। এয়া আমাৰ সম্পূৰ্ণ ৰেডি হৈ গ'ল তুলসীৰ চাহ। আপোনালোকে জালুক আৰু আদাটো দিবও পাৰে, নিদিবও পাৰে। দিলে কিন্তু খুব ধুনীয়া লাগে খাই, তো মই সেইকাৰণে দিছোঁ। আপোনালোকে নিজে চাই ল'ব, যদি ভাল পায় দিব, বেয়া পালে নিদিলেও কথা নাই বাৰু। তো বলক এতিয়া আমি চাহ বনাই চাওঁ কেনেকুৱা হয়, আপোনালোকক দেখুৱাই আছোঁ। এয়া আমাৰ চাহৰ কাৰণে পানীখিনি গৰম হৈ গৈছে। তাত আমি 1 চামুচ তুলসী চাহ দি দিম আৰু তাক কিছু সময় উতলিব দিম। তাৰপিছত আমাৰ চাহটো হৈ যাব। শেষত আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা হয়। এয়া আমাৰ চেকি লোৱা তুলসীৰ চাহ। চাওক কি ধুনীয়া হৈছে, কালাৰটো খুব ধুনীয়া হৈছে, আৰু আমাৰ দেহৰ কাৰণেও বহুত ভাল হয় তুলসী চাহটো। এইটো খালে আপোনাৰ মাইণ্ডটো সম্পূৰ্ণ ফ্ৰেছ হৈ যায়, ইমিউনিটি ছিষ্টেমো বঢ়ায়, আৰু ঢেৰ উপকাৰিতা আছে, আপোনালোকে নেটত চাই ল'ব পাৰিব। গতিকে যদি আপোনালোকৰ ঘৰত তুলসী গছ আছে, এনেকৈ চাহ বনাই খাব পাৰিব। ট্ৰাই কৰি চাব আপোনালোকে। যদি ভিডিঅ'টো ভাল পায়, লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। ধন্যবাদ।